এইটো হৈছে ডাইৰেক্টৰেট অফ মেডিকেল এডুকেশ্যনৰ অফিচিয়েল ৱেবছাইট আৰু ইয়াত এখন আহিছে নটিফিকেশ্যন নটিফিকেশ্যনখন হৈছে ষ্টেট কাউন্সেলিং চিডুল UG 2022 গতিকে কি আছে এই চিডুলখনত সেইখিনি কথা আলোচনা কৰিম নীট ইউ জি চিডুল 2022 অল ইণ্ডিয়া কোটা ড্ৰিম চেণ্ট্ৰেল এইমছ জিপমাৰ ষ্টেট ফৰ MBBS BDS B.Sc নাৰ্ছিং ছিটছ ইয়াত ফাৰ্ষ্ট কাউন্সেলিং ফাৰ্ষ্ট ৰাউণ্ড কাউন্সেলিং কেতিয়া হ'ব সেইখিনি উল্লেখ কৰা আছে অল ইণ্ডিয়া কোটাৰ কাৰণে ডেটটো দিয়া আছে 11 অক্টোবৰ 2022 এঘাৰৰ পৰা 20 অক্টোবৰৰ ভিতৰত অল ইণ্ডিয়া কোটা হ'ব তাৰপাছত দিয়া আছে ডিম প্লাছ চেণ্ট্ৰেল ইনষ্টিটিউটৰ ক্ষেত্ৰত দিয়া আছে 10 অক্টোবৰৰ পৰা 20 অক্টোবৰ ইয়াত উল্লেখ কৰা আছে একেদৰে ষ্টেট কাউন্সেলিঙৰ কাৰণে দিয়া আছে 17 অক্টোবৰৰ পৰা 28 অক্টোবৰ 2022 ডেটটো ইয়াত দিয়া আছে তাৰপাছত লাষ্ট ডেট অফ জইনিং অল ইণ্ডিয়া কোটাৰ কাৰণে দিয়া আছে 28 অক্টোবৰ একেদৰে ডিম এণ্ড চেণ্ট্ৰেল ইনষ্টিটিউটৰ কাৰণে 28 অক্টোবৰ আৰু ষ্টেট কাউন্সেলিঙৰ কাৰণে দিয়া আছে 4 নৱেম্বৰ একেদৰে ছেকেণ্ড ৰাউণ্ড কাউন্সেলিঙৰ ক্ষেত্ৰত দিয়া আছে 2 নৱেম্বৰ 2-10 নৱেম্বৰ 2-10 নৱেম্বৰ 2022 নেক্সট ডিম আৰু চেণ্ট্ৰেল ইউনিভাৰ্চিটিৰ ক্ষেত্ৰত 2-10 নৱেম্বৰ দিয়া আছে আৰু ষ্টেট কাউন্সেলিঙৰ ক্ষেত্ৰত 7-18 নৱেম্বৰ দিয়া আছে 7-18 নৱেম্বৰ দিয়া আছে একেদৰে লাষ্ট ডেট অফ জইনিং দিয়া আছে সকলোতে 18 নৱেম্বৰ দিয়া আছে আৰু ষ্টেট কাউন্সেলিঙৰ ক্ষেত্ৰত 21 নৱেম্বৰ দিয়া আছে 21 নৱেম্বৰ 2022 তাৰপিছত মপ আপ ৰাউণ্ডৰ ক্ষেত্ৰত দিয়া আছে 23 নৱেম্বৰৰ পৰা 1 ডিচেম্বৰলৈকে দিয়া আছে অল ইণ্ডিয়া কোটা তাৰপাছত চেণ্ট্ৰেল আৰু ডিমৰ ক্ষেত্ৰত একে ডেটে দিয়া আছে আৰু ষ্টেট কাউন্সেলিঙৰ ক্ষেত্ৰত 6-12 ডিচেম্বৰ দিয়া আছে লাষ্ট ডেট অফ জইনিং মপ আপ ৰাউণ্ডৰ কাৰণে 10 ডিচেম্বৰ দিয়া আছে আৰু ষ্টেট কাউন্সেলিঙৰ কাৰণে দিয়া আছে 16 ডিচেম্বৰ তাৰপিছত ষ্ট্ৰে ভেকেঞ্চি কাউন্সেলিঙৰ ডেট দিয়া আছে 12-14 ডিচেম্বৰ তাৰপিছত লাষ্ট ডেট অফ জইনিং দিয়া আছে 20 ডিচেম্বৰ গোটেইবিলাকৰ কাৰণে দিয়া আছে আৰু ছেশ্যন ষ্টাৰ্ট হ'ব 15 নৱেম্বৰ 2022 একাডেমিক ছেশ্যন ফৰ UG কোৰ্চ আৰম্ভ হ'ব কমেন্সমেণ্ট অফ একাডেমিক ছেশ্যন ফৰ UG কোৰ্চ এইখিনি কথা উল্লেখ কৰা আছে আৰু এটা নোট দিয়া আছে যে BDS আৰু BSc নাৰ্ছিঙৰ ক্ষেত্ৰত ছেকেণ্ড মপ আপ ৰাউণ্ড আৰু ষ্ট্ৰে ভেকেঞ্চিৰ ৰাউণ্ড থাকিব আৰু সেইখিনি চিডিউল MCC অফিচিয়েল ৱেবছাইটত উপলব্ধ হ'ব